আপুনি চাইছে মহা সংগ্রাম দেখত তৃতীয় পর্যায়ের নির্বাচন আজি অসমৰ চাৰিটা সমষ্টিত হ'ব তৃতীয় তথা অন্তিম পর্যায়ের ভোট যুদ্ধ সমগ্র দেশজুৰি 94টা সমষ্টিৰ বাবে আজি হ'ব ভোট যুদ্ধ পুৱা 7 বাজিবলৈ আৰু মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে 7 বজাৰ লগে লগে মুকলি কৰি দিয়া হ'ব ভোট গ্ৰহণ কেন্দ্ৰসমূহ ভোটাৰ ৰাইজৰ বাবে ইতিমধ্যে ভোট গ্ৰহণ কেন্দ্ৰসমূহত হাৰি পাতিছে ভোটাৰসকলে বতৰ কিছু প্ৰতিকূল ঠায়ে ঠায়ে কিনকিনিয়া বৰষুণ দি আছে আৰু কিনকিনিয়া বৰষুণকো নেওচি ভোট গ্ৰহণ কেন্দ্ৰসমূহলৈ লাহে লাহে ওলাই আহিছে ভোটাৰ ৰাইজ গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত আজি অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ ভোটদান চাৰিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে আজি 47 গৰাকী প্ৰাৰ্থীয়ে আৰু ইয়াৰ ভিতৰত গুৱাহাটীত আছে 8 গৰাকী সৰ্বনিম্ন প্ৰাৰ্থী আৰু প্ৰাৰ্থীৰ সংখ্যাৰে আটাইতকৈ বেছি প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে বৰপেটা লোকসভা সমষ্টিত 14 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে বৰপেটাত আজি 47 গৰাকী প্ৰাৰ্থী তৃতীয় পৰ্যায়ত 81,49,091 গৰাকী ভোটাৰে নিৰ্ণয় কৰিব ভাগ্য আমাৰ কেইবাগৰাকীও সাংবাদিক ইতিমধ্যে আমি উল্লেখ কৰিছোঁ নিউজ 18ৰ এটা বৃহৎ দল এই মুহূৰ্তত ভোটগ্ৰহণ কেন্দ্ৰসমূহত আছে আমি এই বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম নন ষ্টপ কাভাৰেজ আজি তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধৰ নলবাৰীৰ পৰা আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ কৈলাশ বতৰ কেনেকুৱা প্ৰথমে সেই বিষয়ে জানিব বিচাৰিম কোনটো ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত আছে কেনেকুৱা প্ৰস্তুতি নিশ্চিতভাৱে জয়ন্ত চাওক বতৰ বৰ্তমান সময়ছোৱাত নলবাৰীত নলবাৰী চহৰত কিনকিনীয়া বৰষুণ দি থকা পৰিলক্ষিত হৈছে আৰু যিহেতু আজি দেশৰ তথা ৰাজ্যৰ যি অন্তিম পৰ্যায়ৰ নিৰ্বাচন আৰু অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ আৰু ভোটগ্ৰহণৰ বাবে আৰু কিছু মুহূৰ্তৰ পিছত যিহেতু আনুষ্ঠানিক সময় 7 বজাৰ ভিতৰত আৰম্ভ হ'ব আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ নলবাৰী চহৰস্থিত যি মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ এই চেণ্টাৰটোত আৰু এই চেণ্টাৰটোতো প্ৰায় সাজু হৈ উঠিছে কাৰণ 7 বাজিবলৈ যিহেতু মাজত কেইটামান মুহূৰ্ত বাকী আছে আৰু 7 বজাৰ লগে লগে আৰম্ভ হ'ব আৰু উল্লেখ কৰিব বিচাৰিছোঁ যন্ত চাওক যিহেতু বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্ভুক্ত নলবাৰী জিলা আৰু নলবাৰী জিলাৰ আজিৰ দিনটোত অৰ্থাৎ নলবাৰীৰ ভোটাৰ হৈছে 6,20,901 আৰু ইয়াৰে 3,17,876 গৰাকী পুৰুষ ভোটাৰ আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 3,23,023 গৰাকী আৰু উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু এই ভোটাৰসমূহে আজি বৰপেটা লোকসভা সমষ্টিত যিহেতু 14গৰাকীকৈ প্ৰাৰ্থীৰ ভাগ্য অভিয়ামত বন্দী কৰিব আৰু কিছু মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব আমি ভিতৰৰ পৰিৱেশটো কিছু পৰিমাণে দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু ভোটগ্ৰহণলৈ মাজত মাত্ৰ আৰু কেইটামান মুহূৰ্ত বাকী আছে সকলো ধৰণৰ ইয়াত যি পুলিং বিষয়াই হওক বা প্ৰিজাইডিং বিষয়া বা আৰক্ষী লোকসকলো সাজু হৈ পৰা পৰিলক্ষিত হৈছে অন্যহাতে যিহেতু গণতন্ত্ৰৰ উৎসৱ আৰু গণতন্ত্ৰৰ উৎসৱলৈ প্ৰতিগৰাকী লোকে এই মুহূৰ্তত ভোট দিয়াৰ বাবে দুই এগৰাকীকৈ লোক অহা পৰিলক্ষিত হৈছে কিন্তু বতৰে যদি সেই বিধি পথালি নিদিয়ে তেতিয়াহ'লে যথেষ্ট লোকে আহি ভোটদান কৰিব আৰু এই মুহূৰ্তত যি মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয় যি বালিকা স্কুলৰ আচলতে বিদ্যাপীঠত এই মুহূৰ্তৰ কেন্দ্ৰৰ পৰিৱেশটো দেখুৱাইছোঁ এই কেন্দ্ৰটোতো 7 বজাৰ লগে লগে ভোটগ্ৰহণ আৰম্ভ হ'ব আমি যদি সম্ভৱ হয় আমি ভিতৰৰ দৃশ্যসমূহ দেখুৱাব বিচাৰিম তেখেতসকলে যিহেতু পুলিং বিষয়া বা প্ৰিজাইডিং বিষয়াসকল এই মুহূৰ্তত সাজু হৈ থকা পৰিলক্ষিত হৈছে আৰু নলবাৰী জিলাৰ বিশেষকৈ ক'বলৈ গ'লে নলবাৰী জিলাৰ তিনিওটা সমষ্টিত আচলতে 807টাকৈ ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু আমি ভিতৰৰ পৰিৱেশটো দেখুৱাইছোঁ যিহেতু ভোটগ্ৰহণলৈ মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে পুলিং বিষয়াসকল বা প্ৰিজাইডিং বিষয়াসকলে তেওঁলোকৰ নিজৰ নিজৰ কামসমূহ কৰাত ব্যস্ত হৈ পৰিছে আৰু উল্লেখ কৰিছোঁ যিহেতু চাওক নলবাৰী জিলাখনত 35টাকৈ কেন্দ্ৰ মহিলাৰ দ্বাৰা পৰিচালিত হ'ব আৰু এইসকল মহিলাই এই ইতিমধ্যে তেওঁলোকৰ যাৱতীয় কামসমূহ কৰাত ব্যস্ত হৈ পৰিছে বাইদেউ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ কামসমূহ সাজু হ'লনে আপোনালোকে আগতে নিৰ্বাচনৰ ডিউটিত ব্যস্ত আছিল নে প্ৰথমবাৰ কেনে দেখিছে এইবেলি যদিও বৰ্তমান সময়ছোৱাত কিনকিনীয়া বৰষুণ দি আছে ভোটাৰ ৰাইজক কিবা আহ্বান জনাব নেকি ভোট দিবলৈ অহাৰ বাবে নিশ্চয় আহ্বান জনাম সকলোৱে আহক ভোট দিয়ক আমি যিহেতু ৰাষ্ট্ৰৰ নাগৰিক নাগৰিকৰ এইটো কৰ্তব্য আমাৰ কিমানমান ভোট আছে এই কেন্দ্ৰটো 758 নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ আমিও আহ্বান জনাইছোঁ প্ৰতিগৰাকী লোকে আহক নিজৰ যি ভোটাধিকাৰ আচলতে ভোটাধিকাৰ সাব্যস্ত কৰক আৰু গণতন্ত্ৰ উৎসৱত আচলতে অংশগ্ৰহণ কৰক এই মুহূৰ্তত কেইবাগৰাকীও আপুনি দায়িত্বত আছে নেকি আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ বৰ্তমান সময়ছোৱাত আৰু কিছু মুহূৰ্ত বাকী আছে ভোট দিব 7 বজালৈকে কেনেধৰণে প্ৰস্তুতি কেনে চলিছে ঠিকে আছে
কে গৰ বাই গৰ কো জ্যেষ্ঠ ব্যক্তি আছে নমস্কাৰ জনাইছো প্ৰথমতে ভোট দিবল আহিছে প্ৰথম ভোট দিব নেকি ইয়াত এই কেন্দ্ৰত প্ৰথম ভোট এইটো ভাগৱত জি আহিব হ'ব আৰু প্ৰথম গৰাকী ভোটাৰ আপুনি হ'ব নেকি হ'ব কৈলাশ আমি আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম সেয়া নলবাৰীৰ পৰা ভোটগ্ৰহণ কেন্দ্ৰৰ পৰিৱেশ আমাক দেখুৱাইছে আৰু এনেদৰে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে পলিং প্ৰিজাইডিং বিষয়াসকলে ভোটগ্ৰহণ কেন্দ্ৰসমূহত মক পলৰ ব্যৱস্থা ইতিমধ্যে সম্পন্ন কৰিছে 7 বাজিবলৈ আৰু মাজত মাত্ৰ আধা ঘণ্টা সময় আধা ঘণ্টাৰ পিছতে ভোটাধিকাৰ সাব্যস্ত কৰিব ভোটাৰসকলে ইতিমধ্যে এক উৎসাহজনক পৰিৱেশ দেখিবলৈ পোৱা হৈছে যদিও বা প্ৰতিকূল বতৰৰ মাজতো এনেদৰে ভোটাৰ ৰাইজ আহি শাৰী পতা পৰিলক্ষিত হৈছে আন দুগৰাকী কথিত সাংবাদিক বলেন ভট্টাচাৰ্য আৰু দীপাংকৰ দাসৰ সৈতে আমি সংযুক্ত হৈছোঁ বলেন বঙাইগাঁৱত আছে দীপাংকৰ আছে গুৱাহাটীৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত বলেন পুনৰ আপোনাৰ কাষলৈ আহিছোঁ জয়ন্ত আপোনাৰ জৰিয়তে এটা সুন্দৰ পৰিৱেশ প্ৰথমে দেখুৱাব বিচাৰিছোঁ যে আদৰ্শ এটা ভোটকেন্দ্ৰ আৰু ভোটকেন্দ্ৰটো সৰ্বাংগ সুন্দৰভাৱে আকৰ্ষণীয় কৰি তোলাৰ চেষ্টা চলোৱা হৈছিল আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে যাতে ভোটাৰসকলক আকৃষ্ট কৰিব পাৰে আকৰ্ষণ কৰিব পাৰে আৰু যিধৰণৰ নিৰ্বাচন আয়োগৰ লক্ষ্য 100% ভোটাধিকাৰ সাব্যস্ত কৰা আৰু সেইধৰণেই আচলতে জনতাক উৎসাহিত কৰাৰ কাৰণে এটা বিশেষ ইয়াত এখন ছবি এখন দাঙি ধৰা হৈছে মই প্ৰথমে সেই দৃশ্যাংক জয়ন্ত আপোনাৰ জৰিয়তে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাবলৈ লৈছোঁ যে এটা বাহৰ জৰিয়তে তেখেতসকলে এটা এটা প্ৰকল্প ইয়াত দেখিবলৈ পোৱা গৈছে এটা উপস্থাপন কৰা দেখিবলৈ পোৱা গৈছে পুনৰ ব্যৱহাৰ্য সামগ্ৰী প্ৰস্তুতকৰণৰ কক্ষ দেখিবলৈ পোৱা গৈছে তাত বিভিন্ন ধৰণৰ পেলনীয়া সামগ্ৰীসমূহেৰে তাত ইয়াত কিছুমান সামগ্ৰী ইয়াত তাৰ জৰিয়তে কিছুমান সামগ্ৰী ইয়াত নিৰ্মাণ কৰা হৈছে তেনেকুৱা ধৰণৰ এটা কক্ষ দেখিবলৈ ইয়াত পোৱা গৈছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে কেইবাটাও স্থানত ইয়াত চেলফি পইণ্ট ৰখা হৈছে শৃংখলাবদ্ধভাৱে পুৰুষ মহিলাসকলক তেখেতক ভোটাধিকাৰ সাব্যস্ত কৰিব পৰাৰ কাৰণে তেখেতসকলক বিশেষ এটা ব্যৱস্থা ইয়াত লোৱা হৈছে মুঠৰ ওপৰত ক'ব পাৰি যে সৰ্বাংগ সুন্দৰ বীৰজোৰা গাৰ্লছ হাইস্কুলৰ এটা পৰিৱেশ ইয়াত দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত ক'ব পাৰি যে বঙাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত এই ভোটকেন্দ্ৰটোৱে এটা নতুন মাত্ৰা দিবলৈ চেষ্টা চলাইছে গতিকে স্বাভাৱিকতে এই ভোটকেন্দ্ৰটোলৈকে পুৱাৰে ভাগৰে পৰা আহিছে যথেষ্ট সংখ্যক ভোটাৰে ইতিমধ্যে দীঘলীয়া শাৰীত থিয় হৈছে তেখেতসকলৰ শাৰী মই এই মুহূৰ্তত দেখুৱাবলৈ যোৱাটো আপোনাৰ জৰিয়তে চেষ্টা চলাইছোঁ কাৰণ দেখিব পোৱা গৈছে যে 2451টা ভোটকেন্দ্ৰত আজি বৰপেটা লোকসভা সমষ্টিৰ ভোটদান প্ৰক্ৰিয়া সম্পন্ন হ'ব আৰু ভোটদান প্ৰক্ৰিয়াত 19,64,000 লোকে ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু তাৰ কাৰণে দেখিবলৈ পোৱা গৈছে পুৱাৰ এটা পৰিৱেশ এই মুহূৰ্তত আমি এখন ছবি দেখুৱাবলৈ লৈছোঁ গতিকে ভোটাৰসকলো এই পৰিৱেশক লৈ সকলোৱে আচলতে আকৰ্ষিত হৈছে এটা সুন্দৰ পৰিৱেশ ইয়াত ভোটকেন্দ্ৰটো আহিলে আপোনাৰ এখন নতুন ছবি পায় কেনেকুৱা খুব ভাল লাগিছে ইয়াত আহি আজি এটা সুন্দৰ পৰিৱেশ ইয়াত মাতৃসকলক এটা ল'ৰা ছোৱালী লৈ আহিলে বহাই ৰাখিব পাৰে খেলা ধূলাৰ ব্যৱস্থা আছে ভাল লাগিছে আৰু এটা পৰিৱেশ এখন চাব পাৰে নিজৰ ভোটদান কৰাৰ লগতে এখন পৰিৱেশ চাব পৰা হৈছে নহয় জানো কেনেকুৱা ভাল সুন্দৰ পৰিৱেশ খুৰা কেনেকুৱা নিৰ্বাচনৰ বতৰ আৰু ৰাতিপুৱাৰ ভাগত এজাক বৰষুণে অকণমান মনটো বেয়া লগাইছিলে নেকি নাই এতিয়া এতিয়াতো ভাল লাগিছে বৰষুণ নাই সেইকাৰণে গতিকে ভালে লাগিব আৰু আশা কৰোঁ বোধে ডাৱৰীয়া হৈ থাকিব কিন্তু বৰষুণ নাহে আৰু গতিকে ৰাইজে ওলাই আহিব আৰু ভোট দিবলৈ সুবিধা গতিকে বতৰ অকণ ভাল থকা অৱস্থাতে সকলোৱে আহি ভোটাধিকাৰ সাব্যস্ত কৰক সকলোৰে আহ্বান এয়া দেখিব পোৱা গৈছে নহয় জানো বতৰটো বেছি ৰ'দ দিলেও বেয়া কাৰণ কিছুমান মানুহৰ হয়তো গা বেয়া হৈ যাব পাৰে তাৰ কাৰণে এনেকুৱা বতৰ থাকিলে ভাল বৰষুণ দিলেও বেয়া কিন্তু এনেকুৱা বতৰ থাকিলে ভাল আৰু ঘৰৰ পৰা ওলাই আহিব ভাল হয় ৰাতিপুৱা সোনকালে ওলাই আহিছে নহয় সোনকালে আহিছো কেনেকুৱা আহ্বান জনাব সকলোৱে ওলাই আহিছে এই ছবিখন এটা সুস্থ গণতন্ত্ৰৰ এখন প্ৰতীক আমিতো 5টা বজাত উঠা মানুহ এক্সাৰচাইজ কৰি এতিয়া আহিলো ভোট দিবা প্ৰথম কাম ভোটদান কামত ভোটদান এই 6টা বজানে উঠি আহিব পাওঁ এতিয়া আনন্দ মোৰ আজি দিয়ে যাং এতিয়া জয়ন্ত দেখিব পোৱা গৈছে উৎসাহজনক এখন ছবি কাৰণ তেখেতসকলে অধিক উৎসুকতাৰে পুৱা হোৱা পাতি সোনকালে এৰি তেখেতসকলে এই ধৰণৰ ভোটকেন্দ্ৰত আহি উপস্থিত হৈছে সেই কেইটামান পিছতে তেখেতে মুহূৰ্তৰ পিছতে ভোটদান পৰ্ব তেখেতে সম্পন্ন কৰিব আৰু দেখিব পোৱা গৈছে ভিতৰভাগৰ পৰিৱেশ এই ভিতৰভাগৰ পৰিৱেশৰ ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু হৈছে মক পলিঙৰ ব্যৱস্থা সেয়াও সম্পন্ন কৰিছে ইতিমধ্যে কাৰণ 6:30 বজাত সম্পন্ন হ'ল আৰু ঠিক 7 বজাৰ লগে লগে আৰম্ভ হ'ব ভোটদান প্ৰক্ৰিয়া আৰু ভোটদান প্ৰক্ৰিয়াৰ কাৰণে অধিক উৎসুকতা দেখিবলৈ পোৱা গৈছে বাইদেউ কেনেকুৱা দেখিছে এইবাৰ পৰিৱেশখন কেনেকুৱা আছে ভাল লাগিছে ভাল লাগিছে বতৰটো ভাল বেছ গৰমো নহয় ৱেডাৰ ভালেই
মইতো 4টা বাজে উঠি আজি গৈছো ফুটদান 4টা বাজাতে উঠিছে হ্যাঁ 4টা উঠিছো মানে ফুটদান বলি 4টা বাজাত নে নে ফুটদান বলি 4টা বাজে উঠিছো পূজা টিয়া কৰি মানে সব কিছু কমপ্লিট কৰি আহিব লাগে আৰু এটি আমাৰ ফার্স্ট আজি ডিউটি ভোট দিয়াটা তাৰ পিছি বেলে কাম কৰি এটা হয় আমাৰ নিজৰ এটো অনুষ্ঠান বৃহত অনুষ্ঠান এটা হ্যাঁ বৃহত অনুষ্ঠান এটো দিবই লাগিব ভোট আৰু আজি ওয়েদারটো খুব ভালই লাগিছে উৎসৱমুখৰ পৰিৱেশে ইতিমধ্যে বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু ভোটাৰসকল যথেষ্ট উৎসাহিত এই মুহূৰ্তত কাৰণ বতৰ ৰোদ নাই উৎকট গৰম নহয় ঠাণ্ডা এটা পৰিৱেশৰ মাজত সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে দৃশ্য দেখুৱাই থাকক বলেন কৈলাশ ডেকাও আমাৰ সৈতে আছে নলবাৰীৰ পৰা লগতে দীপাংকৰ আছে গুৱাহাটীৰ বামুনী মৈদামৰ এটা ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা দীপাংকৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে 7 বাজিবলৈ প্ৰস্তুতি কেনেকুৱা নিশ্চয় জয়ন্ত 20 মিনিট সময় বাকী আছে 7 বাজিবলৈ আৰু 7 বজাৰ পৰা ভোটগ্ৰহণৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব ইতিমধ্যে মক ডিলৰ যিসমূহ প্ৰক্ৰিয়া থাকে সেয়া প্ৰায় সমাপ্তি ঘটিছে আৰু সমগ্ৰ গুৱাহাটী লোকসভা সমষ্টিৰ কথা যদি আমি উল্লেখ কৰোঁ তেতিয়াহ'লে প্ৰায় 2181টা মুঠ ভোটগ্ৰহণ কেন্দ্ৰ আছে আৰু তাৰ ভিতৰত 1027টা ভোট কেন্দ্ৰ আছে গুৱাহাটী মহানগৰ জিলাখনত অৰ্থাৎ এই 1081টা ভোটগ্ৰহণ কেন্দ্ৰৰ যদি চোৱা যায় তেতিয়াহ'লে অসম মেঘালয় সীমান্তৰ প্ৰায় 27টা ভোট কেন্দ্ৰক স্পৰ্শকাতৰ ভোট কেন্দ্ৰ হিচাপে বিবেচিত কৰিছে মহানগৰ প্ৰশাসনে আৰু তাত এই মুহূৰ্তত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু বতৰ কিছু ৰাতিপুৱাৰ ভাগলৈ কিছু বৰষুণ আছে যদিও বৰ্তমানো কিনকিনীয়া বৰষুণ অব্যাহত আছে ৰাজধানী গুৱাহাটী মহানগৰীত আৰু মই বামুনী মৈদামৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত আছোঁ সৌৰভ আছে মোৰ লগত সৌৰভে দেখুৱাব ছাতি ধৰি হ'লেও ভোটাৰসকল এইদৰে বৰ্তমান ওলাই আহিছে কাৰণ বৰষুণ নেওচি এইদৰে ভোটাৰসকলে ৰাতিপুৱাৰ ভাগত ওলাই অহাটো কিন্তু এক প্ৰকাৰৰ এটা ভাল ইংগিত বুলি ক'ব লাগিব দিনটোৰ বাবে কাৰণ অনুমান কৰা হৈছিল যে বতৰ বেয়া ভোটাৰৰ কিছু সেমেকা হ'ব উপস্থিতি কিন্তু 7 বাজিবলৈ প্ৰায় 20 মিনিট সময় বাকী থকাৰ প্ৰাক মুহূৰ্ততে এইদৰে ভোটাৰৰ শাৰী গতিকে ভোটাৰৰ সৈতে আমি কিছু কথা পাতিম তেওঁলোকৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম কিন্তু গুৱাহাটী লোকসভা সমষ্টিৰ যদি আমি কথা কওঁ তেতিয়াহ'লে গুৱাহাটীৰ চেণ্ট্ৰেল ডিষ্ট্ৰিক্ট দিছপুৰ ডিমৰদিয়া ঠিক একেদৰে জালুকবাৰী গতিকে এই যি 4টা বিধানসভা সমষ্টি আছে তাত মুঠ 1081টা ভোটগ্ৰহণ কেন্দ্ৰ তাৰে ভিতৰত বামুনী মৈদামৰ এই বিশেষ ভোট কেন্দ্ৰটোত আমি উপস্থিত আছোঁ কাৰণ কিছু সময়ৰ পিছতে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে ইয়াত আহি তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিব গতিকে তেওঁৰ সৈতে আমি কথা পাতিম গতিকে ভোটাৰৰ সৈতে কিছু যদি মনৰ কথা জানিবলৈ চেষ্টা কৰোঁ বতৰ বেয়া দাদা কিছু তথাপিতো আহিছে ভোটাৰ দেখিছোঁ কেনেকুৱা যাব দিনটো কি আশা কৰিছে ভালে যাব আজি গৰম বেছি নাথাকে ভালেই বতৰ আজি ভোট ভালেই হ'ব লাগে মহিলা পাইছোঁ একাংশ মই যদি কথা পাতোঁ বাইদেউ চাকি ছাতি লৈ হ'লেও আহিব লগা হৈছে ভালে লাগিছে আহি পেলাই ভোট দিবৰ কাৰণে চব ৰাইজ ওলাই আহিলে ভালে লাগিব আৰু আমিও আহিছোঁ ৰাইজো আহক সমষ্টিটোৰ কাৰণে কাম কৰিব বিচাৰে তেখেতকে ভাল লাগে আৰু তেনেকুৱা এজন প্ৰাৰ্থী হ'লে আমাৰ ভাল বাইদেউ পুৱাই ওলাই আহিল ধৰি লওক ঘৰুৱা কাম কাজ এৰি আহিছে নে কৰি আহিছে নাই সকলো কাম এৰি প্ৰথমতে ইয়ালৈকে ওলাই আহিছো নিজৰ অধিকাৰটো সাব্যস্ত কৰি যাওঁ আৰু গুৱাহাটীবাসীৰ কিছু মনৰ কথা জনাইছোঁ আৰু আমি দিনটো ঘূৰিম বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰিৱেশ দেখুৱাম আৰু ভিতৰৰ যদি পৰিৱেশ সৌৰভে যদি কিছু আগুৱাই গৈ দেখুৱায় তেতিয়াহ'লে প্ৰায় মকডিল সমাপ্তি হৈছে আৰু ঠিক 15 বা 16 মিনিট পিছতেই ভোটাধিকাৰৰ যি ধৰণৰ প্ৰক্ৰিয়া বা ভোটাৰৰ যি আশা কৰি তেওঁলোকে ভোটগ্ৰহণৰ বাবে আগবাঢ়ি আহিছে গতিকে ভোটগ্ৰহণৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব গতিকে আমি ঠিক একেদৰে আমি পশ্চিম গোৱালপাৰা দুধনৈ বা আমি যদি আমিনগাঁও নিৰ্বাচনী জিলাৰ কথা যদি উল্লেখ কৰোঁ তেতিয়া তেতিয়াহ'লে পলাশবাৰী ঠিক একেদৰে বকো ছয়গাঁও চমৰীয়া আদি আটাইকেইটা বিধানসভা সমষ্টিৰ বৰ্তমান ভোটগ্ৰহণ কেন্দ্ৰসমূহ প্ৰায় সাজু হৈ উঠিছে গতিকে ঠিক 7 বাজিবলৈ মাত্ৰ কিছু সময় বাকী ঠায়ে ঠায়ে বৰষুণ আছে কিন্তু পুৱাতকৈ কিছু বৰ্তমান গুৱাহাটীত বৰষুণ পাতলীয়া হৈছে কিনকিনীয়া বৰষুণজাকৰ মাজতো কিন্তু ছাতি লৈও কিন্তু বৰ্তমান ভোটাৰ এইদৰে ওলাই অহা জয়ন্ত দেখিবলৈ পোৱা গৈছে জয়ন্ত আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে দীপাংকৰ সংযুক্ত হৈ থাকিব আমাৰ সৈতে হীৰক আছে আমাৰ সৈতে বলেন ভট্টাচাৰ্য আছে ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী আছে বিপুল বৰ্মন আছে মুঠৰ ওপৰত এটা বৃহৎ দল আমাৰ সৈতে আছে পোনপটীয়া সম্প্ৰচাৰত আমি নন ষ্টপ কভাৰেজ অব্যাহত ৰাখিম আটাইকেইগৰাকী সাংবাদিকে আমাৰ সৈতে সংযুক্ত হৈ আছে কিন্তু তাৰ পূৰ্বে লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strike
Strong money. Might and steel. Correct. মতে দূষিত খাদ্য মাখি আৰু অপৰিষ্কাৰ স্থানৰ খাদ্য গ্ৰহণ নকৰিব খাদ্য গ্ৰহণৰ সময়ত ধুই স্বচ্ছ নিকাভাৱে গ্ৰহণ কৰিব হাত মুখ ধোৱাৰ লগতে গৰম গৰম খাদ্য গ্ৰহণ কৰিবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকী একমাত্ৰ মানৱ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি জনতাৰ সজাগ সচেতনতাৰ বাবে বিশিষ্ট চিকিৎসক আপুনি চাই আছে মহাসংগ্ৰাম দেশত আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ৰাজ্যৰ চাৰি সমষ্টিৰ লগতে দেশজুৰি আজি চৌৰানব্বৈটা সমষ্টিত ভোটগ্ৰহণ দেশৰ দহখন ৰাজ্য আৰু দুখন কেন্দ্ৰীয় শাসিত অঞ্চলত পুৱা সাত বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া অসমৰ চাৰিখন আসন বিহাৰত পাঁচখন আসন ছত্তীশগড়ত সাতখন কৰ্ণাটকত চৈধ্যখন মধ্যপ্ৰদেশত নখন মহাৰাষ্ট্ৰত এঘাৰখন উত্তৰ প্ৰদেশত দহ পশ্চিমবংগত চাৰিখন গুজৰাটত পঁচিছখন গোৱাত দুখন আসন আৰু জম্মু কাশ্মীৰত দুখন দাদৰ আৰু নগৰ হাভেলী আৰু দিউত দুখন আসনৰ বাবে হৈছে ভোটযুদ্ধ আনহাতে নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি এই পৰ্যায়ৰ বাৰখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ পঁচান্নব্বৈটা সমষ্টিৰ বাবে মুঠ 2963গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল ইয়াৰে গুজৰাটৰ ছাব্বিছটা সমষ্টিত সৰ্বাধিক 558গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰাৰ বিপৰীতে মুম্বাইৰ এঘাৰটা সমষ্টিৰ বাবে মহাৰাষ্ট্ৰৰ এঘাৰটা সমষ্টিৰ বাবে দাখিল কৰা হৈছিল 519খন মনোনয়ন পত্ৰ মনোনয়ন দাখিল কৰা 2963গৰাকী প্ৰাৰ্থীৰ মাজত মনোনয়ন বাতিল আৰু উঠাই লোৱাৰ পাছত নিৰ্বাচনত অৱতীৰ্ণ হৈছে 1351গৰাকী প্ৰাৰ্থী লক্ষণীয়ভাৱে গুজৰাটৰ চুৰাট সমষ্টিত ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে দেশৰ বিভিন্ন প্ৰান্তৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ দহখন ৰাজ্য দুই কেন্দ্ৰীয় শাসিত অঞ্চল মুঠ 94টা ভোটগ্ৰহণ কেন্দ্ৰ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাইছোঁ এই দৃশ্য ইতিমধ্যে সাজু হৈ উঠিছে বিভিন্ন ধৰণৰ উপহাৰৰো ব্যৱস্থা কৰা হৈছে আমি সেই দৃশ্য দেখুৱাইছোঁ আপোনাক হেভিৱেইট প্ৰাৰ্থীসকলে ইতিমধ্যে পূজা অৰ্চনা আগবঢ়াইছে আৰু এয়া কোকৰাঝাৰৰ প্ৰাৰ্থী ইউ পি পি এলৰ প্ৰাৰ্থী এন ডি এৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যোৱাৰ পূৰ্বেই তেওঁ ভগৱানৰ ওচৰত পূজা অৰ্চনা আগবঢ়াইছে আৰু পূজা অৰ্চনা আগবঢ়াই তেওঁ ভোটদান কৰিবলৈ ওলাই আহিব যথেষ্ট আত্মবিশ্বাসী কোকৰাঝাৰৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী কোকৰাঝাৰৰো এক আকৰ্ষণীয় ৰণ এইবাৰ দেখিবলৈ পোৱা হৈছে প্ৰতিদ্বন্দ্বিতাৰ পৰা নৱকুমাৰ শৰণীয়া পূৰ্বৰ সাংসদ নৱকুমাৰ শৰণীয়া ইতিমধ্যে বাহিৰ হৈছে জাতিগত প্ৰমাণ পত্ৰৰ বিতৰ্কৰ মাজতে তেওঁ এইবাৰ মনোনয়ন পত্ৰ বাতিল কৰা হৈছে আৰু সেইবাবে এইবাৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে দাবী কৰিছে তেওঁৰ জয় নিশ্চিত একেদৰে বি পি এফৰ প্ৰাৰ্থীয়েও দাবী কৰিছে বি পি এফ জয়ী হ'ব কোকৰাঝাৰ সমষ্টিত মুঠৰ ওপৰত এক আকৰ্ষণীয় যুঁজ কোকৰাঝাৰ সমষ্টিত এয়া ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে পূজা অৰ্চনা আগবঢ়াইছে বাসগৃহত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন শাসকীয় বিজেপিৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ কাৰণ এইটো পৰ্যায়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তথা গৃহমন্ত্ৰী অমিত শ্বাহৰ গৃহৰাজ্য গুজৰাটৰ ছাব্বিছটা সমষ্টিৰ পঁচিছটাতেই ভোটগ্ৰহণ 1995 চনৰে পৰা তিনিটা দশক ধৰি গুজৰাট বিধানসভা বিজেপিৰ দখলত আছে ৰাজ্যখনৰ ছাব্বিছটা সমষ্টিৰ এটা তথা চুৰাট সমষ্টিত ইতিমধ্যে বিজেপিয়ে জয়লাভ কৰিছে চুৰাট সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী মুকেশ দালাল বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থী নীলেশ কুম্ভানীৰ মনোনয়ন বাতিল হোৱাৰ বিপৰীতে আন কেইবাগৰাকীও প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰে মনোনয়ন যাৰ পৰিপ্ৰেক্ষিতত চুৰাটত ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপিৰ প্ৰাৰ্থী লক্ষণীয়ভাৱে বিজেপিৰ ৰাজকোট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী পুৰুষোত্তম ৰূপালাই কৰা এটা মন্তব্যক লৈ ৰাজ্যখনৰ ক্ষত্ৰিয় সম্প্ৰদায়ৰ লোকসকল বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ আছে এনে পৰিস্থিতিত বিজেপি গুজৰাটৰ দুৰ্গ ৰক্ষাৰ যুঁজত নামি পৰে 1 মেৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুজৰাটত ধাৰাবাহিকভাৱে নিৰ্বাচনী প্ৰচাৰ চলায় বিজেপিৰ লক্ষ্য 2019 চনৰ নিৰ্বাচনৰ দৰেই প্ৰধানমন্ত্ৰীৰ গৃহ ৰাজ্যখনৰ আটাইকেইটা সমষ্টি নিজৰ হাতত ৰখা
একেদরে তৃতীয় পর্যায়ের নির্বাচনত বিজেপির ভাবে গোয়াও যথেষ্ট গুরুত্বপূর্ণ হিসাবে বিবেচিত হয়েছে। লগতে কর্ণাটকের নির্বাচনও অতি গুরুত্বপূর্ণ। গোয়ার দুখন আসনত দুইখনতে তৃতীয় পর্যায়তে নির্বাচন, অর্থাৎ আজি আছে গোয়ারও নির্বাচন। শিবরাজ সিং চৌহান, প্রাক্তন মুখ্যমন্ত্রী শিবরাজ সিং চৌহানে পূজা অর্চনা আগবাইছে ভোটাধিকার সাব্যস্ত করবলে যাওয়ার পূর্বে। আজি সমগ্র দেশজুড়ে কেবাগী হেভিওয়েট প্রার্থীর ভাগ্য নির্ণয় হব, ভাগ্যবন্দী হব ইভিএমত। আর ভগবানের ওসর পূজা অর্চনা আগবাই ভোটাধিকার সাব্যস্ত করবলে উলাইছে এই মুহূর্তে হেভিওয়েট প্রার্থী সকল। একেদরে বিজেপির বাবে অতি গুরুত্বপূর্ণ কর্ণাটকের নির্বাচন। আঠাইশন লোকসভা আসন বিশিষ্ট কর্ণাটকের চৈধ্যখন আসনের ভোটগ্রহণ দ্বিতীয় পর্যায়ত হওয়ার বিপরীতে তৃতীয় পর্যায়ত বাকি থাকা চৈধ্যখন আসনের নির্বাচন আজি অনুষ্ঠিত হব। পুয়া সাত বজারে কর্ণাটকতো ভোটগ্রহণ আরম্ভ হব। বিজেপির আধিপত্য থাকা দক্ষিণ ভারতের একমাত্র রাজ্য হিসাবে কর্ণাটকের নির্বাচন বিজেপির বাবে বিশেষ গুরুত্বপূর্ণ। 2019 লোকসভা নির্বাচনত আঠাইশন আসনের পঁচিশন আসনেই লাভ করা বিজেপির বাবে এইবার কর্ণাটকত প্রত্যাহ্বান আহিছে। শেহতীয়া বিধানসভা নির্বাচনত বিজেপি সরকার উফরাই কংগ্রেসে সরকার পতা রাজ্যখনত শেহতীয়াকৈ এনডিএর অংশীদারী দল জেডিএসর বর্তমানের নিলম্বিত সাংসদ প্রজ্বল রবীন্দ্রনাথ জৈনক কেলেঙ্কারিও রাজ্যখনের নির্বাচনত প্রভাব পেলার আশঙ্কা ঘনীভূত হয়ে পড়েছে। এয়া দেশের বিভিন্ন প্রান্তর ভোটগ্রহণ কেন্দ্র সমূহ আমি পরিবেশ দেখ। জোরদার প্রচার অভিযানের অন্তত আজি তৃতীয় পর্যায়ের ভোটযুদ্ধ, যত 1351 প্রার্থীর ভাগ্য নির্ণয় করব ভোটার রাইজে। প্রথম দুটা পর্যায়তক তৃতীয় পর্যায়ের এই মুহূর্তে মন্তব্য আগবাইছো। মে সভি বহন আর ভাইও সে ভাঞ্জে ভাঞ্জিও সে यही अपील करता हूं कि लोकतंत्र का महाउत्सव है चुनाव, और मतदान यानी वोट डालना लोकतंत्र के प्रति हमारी निष्ठा का प्रतीक, और इसलिए वोट जरूर डालें, पहले मतदान करें, बाद में कोई और काम। मेरी सभी से अपील है कि हर एक भाई और बहन मतदान जरूर करें। सर, मध्य प्रदेश के विदिशा में भी इलेक्शन, जहां से आप जो आपकी सीट है, उस पर क्या बोलेंगे आप सर? ये अद्भुत चुनाव है, जनता ने मुझे असीम प्रेम स्नेह और आशीर्वाद इस चुनाव के प्रचार के दौरान दिया है। बहनों ने आरती उतारी, पैसे मेरे हाथ में दिए चुनाव लड़ने के लिए, बच्चों ने गुल्लकें भेंट की, बुजुर्गों ने आशीर्वाद दिया। मैं प्रेम के सागर में, प्रेम की लहर पर सवार होकर ये चुनाव लड़ता रहा। ये मेरा नहीं, जनता का चुनाव है, और जनता ही लड़ रही है, और जनता ही आशीर्वाद दे रही है। मैं और जनता एक है, एक परिवार। मैं जनता का सेवक, और जनता की सेवा ही मेरे लिए भगवान की पूजा। तो मैं तो सेवा भगवान की पूजा मान के इस जनता की करता रहूंगा। थैंक यू सर, थैंक यू। প্রখ্যাত শিবরাজ সিং চৌহান, মধ্যপ্রদেশের প্রাক্তন মুখ্যমন্ত্রী শিবরাজ সিং চৌহান এইবার লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করেছে। ইতিমধ্যে পূজা অর্চনা আগবাইছে, আর আমি দেখ দেশের বিভিন্ন প্রান্তর এয়া ভোট গ্রহণ কেন্দ্র সমূহের দৃশ্য। মহাসংগ্রাম বিশেষ সম্প্রচার অব্যাহত রাখিম লো আন এটি চমু বাণিজ্যিক বিরতি।